নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি উন্মেষ পাঠ্যপুথিৰ চতুৰ্থ পাঠটো লৈ আহিছোঁ। চতুৰ্থ পাঠৰ নাম ৰুগৈ বলা গছৰ পুলি। নিশ্চয় তোমালোকে অকণমান অনুমান কৰিছা যে পাঠটোৰ বিষয়বস্তু কি হ'ব। হয়, গছৰ পুলি ৰোপণৰ কথা কৈছে। এই পাঠটো নাটক আকাৰত আগবঢ়াই লৈ যোৱা হৈছে। নাটকৰ জৰিয়তে পাঠটো আমাক বুজাইছে যে গছপুলি ৰুলে কি হয়। নাট্যকাৰে এই নাটকখন দুটা দৃশ্যত ভাগ কৰিছে। দুটা দৃশ্যৰ মাজেৰে সম্পূৰ্ণ পাঠটো শেষ কৰিছে। এতিয়া পাঠটো দীঘলীয়া, সেয়েহে চমুকৈ কৈ দিছোঁ ইয়াৰ বিষয়বস্তু কি হ'ব। তোমালোকে অকণমান চাই লোৱা যে গোটেই পৃথিৱীখনেই আমাৰ ঘৰ। এই পৃথিৱীৰ মাটি, পানী, বায়ু, গছ গছনি, জীৱ জন্তু আদি আমাৰ পৰিয়ালৰ অংগ। যে আমাৰ ঘৰ হ'ল এই গোটেই পৃথিৱীখন, আৰু এই পৃথিৱীৰ যে মাটি, পানী, বায়ু, গছ গছনি, জীৱ জন্তু এই সকলোবোৰ হ'ল আমাৰ পৰিয়ালৰ অংগ। পৰিয়ালটোৰ সকলো সদস্যৰ সুখ শান্তিৰ বাবে আমি আমাৰ চৌপাশৰ পৰিৱেশ সুন্দৰকৈ ৰাখিবই লাগিব। যে এই অংগ সুখ শান্তিৰ বাবে আমাৰ যে চাৰিওফালৰ পৰিৱেশ সুন্দৰকৈ ৰাখিবই লাগিব। পৰিৱেশ ৰক্ষাৰ বাবে গছপুলি ৰোপণ হ'ল অন্যতম উপায়। যে পৰিৱেশ ৰক্ষাৰ বাবে গছপুলি ৰোৱাটো হ'ল এটা অন্যতম উপায়। গছে জীৱকুলক আশ্ৰয়, খাদ্য আদিকে ধৰি বিভিন্ন প্ৰকাৰে সহায় কৰে। গছে আমাক কিমান ধৰণে সহায় কৰে সেইটো তোমালোকে নিশ্চয় শুনিছা, পঢ়িছা। ইয়াত সেই বিষয়ে জনোৱা হৈছে যে আমাক আশ্ৰয় দিয়ে, খোৱাৰ পৰা আদি কৰি আমাক বহুত ধৰণে সহায় কৰে। পাঠটিত গছপুলি ৰোৱাটো এক উৎসৱ হিচাপে প্ৰতিপন্ন কৰিবলৈ প্ৰয়াস কৰা হৈছে। যে এই পাঠটিত গছপুলি ৰোৱাটো এটা উৎসৱ বুলি দেখুওৱা হৈছে। এয়া পাঠটোৰ প্ৰথম দৃশ্য। এটা গীতেৰে ৰং আহে পাখি মেলি, এটা গীতেৰে আৰম্ভ কৰি পাঠটো আগবঢ়াই নিয়া হৈছে। তাৰপিছত এয়া চোৱা, এনেকৈ দ্বিতীয় দৃশ্য এইটো। দ্বিতীয় দৃশ্যৰ পিছত এইটো আকৌ এটা গীতেৰে সামৰণি কৰা হৈছে। আমি পাঠটোৰ নাট্যকাৰৰ বিষয়ে এতিয়া জানি লওঁ। নাট্যকাৰৰ পৰিচয়। নাট্যকাৰ হ'ল কেশদা মহন্ত। কেশদা মহন্ত 1939 চনত তেওঁৰ জন্ম হয়। 2018 খ্ৰীষ্টাব্দত তেওঁৰ মৃত্যু হয়। তেওঁ এগৰাকী গৱেষক, সমালোচক আৰু শিশু সাহিত্যিক। তেওঁ ৰচনা কৰা কেইখনমান শিশু উপযোগী গ্ৰন্থ হ'ল মহাভাৰতৰ সাধু দুটামান কওঁ, ৰঘুবংশৰ কথা, ৰামায়ণৰ সাধু দুটামান কওঁ, মৌকুহৰ কৰ্মী প্ৰজা, সেউজী ধৰণী ধুনীয়া আদি। এইকেইখন হ'ল শিশুৰ বাবে লিখা শিশু উপযোগী গ্ৰন্থ। তাৰপিছত চোৱা, তেওঁ জগদ্ধাত্ৰী হৰমোহন দাস সাহিত্য বঁটা, অসম সাহিত্য সভাৰ বাসন্তী বৰদলৈ সোঁৱৰণী বঁটা আৰু দুৰ্গাধৰ বৰকটকী সোঁৱৰণী বঁটা আদিৰে সন্মানিত হয়। তেওঁ লাভ কৰা এইখন বঁটাসমূহৰ নাম এইকেইটা হ'ল ইয়াতে কোৱা হৈছে। ইয়াৰ উপৰি তেওঁ অসমীয়া ৰামায়ণী সাহিত্য কথাবস্তুৰ আঁতিগুৰি গ্ৰন্থৰ বাবে 2010 খ্ৰীষ্টাব্দত সাহিত্য অকাডেমী বঁটা লাভ কৰে। যদি সোধে তেওঁ সাহিত্য অকাডেমী বঁটা কেতিয়া আৰু কি কাৰণত লাভ কৰে, তেতিয়া এইটো উত্তৰ হৈছে অসমীয়া ৰামায়ণী সাহিত্য কথাবস্তুৰ আঁতিগুৰি গ্ৰন্থৰ বাবে 2010 খ্ৰীষ্টাব্দত সাহিত্য অকাডেমী বঁটা লাভ কৰে। ৰুগৈ বলা গছৰ পুলি। ইয়াত প্ৰশ্ন এটা সুধিছে আৰু তাৰ 4টা অপশ্যন দিছে। 4টা অপশ্যনৰ আকৌ 4টা সৰু সৰু বৃত্ত দিছে, ক খ গ ঘ বুলি। সেই অপশ্যনৰ যিটো শুদ্ধ, প্ৰশ্নটোৰ উত্তৰ যিটো শুদ্ধ, সেই বৃত্তটো আমি পূৰ কৰিব লাগে। যে প্ৰশ্নটো আছে, তলত দিয়া প্ৰশ্নসমূহৰ শুদ্ধ উত্তৰটো বাছি উলিয়াই সঠিক বৃত্তটো পূৰ কৰা। নাটিকাখনৰ প্ৰথম দৃশ্যত গুণগুণকৈ গীত গাই কোনে ছবি আঁকিছিল? যে প্ৰথম দৃশ্যতে দেখুৱাই গুণগুণকৈ গীত কোনোবাই গাইছিলে আৰু গাই গাই ছবি আঁকিছিল। অপশ্যনটো আছিলে সুমনা, ঋতুপনে, মননে, আকাশীয়ে। উত্তৰ হ'ব মননে। মননে ৰং আহে পাখি মেলি বুলি
গীত এটা গাই গাই ছবি আঁকিছিল। তাৰপিছত চোৱা, সুমনাই সকলোকে হাতে হাতে কোৰখন্তি হাতোৰালৈ আহিবলৈ কিয় কৈছিল? সুমনাই সকলোকে হাতে হাতে কোৰখন্তি হাতোৰালৈ আহিবলৈ কিয় কৈছিল? সুমনাই তাইৰ লগৰবোৰক কৈছিলে যে হাতে হাতে কোৰখন্তি হাতোৰালৈ আহিবা। এতিয়া প্ৰশ্নটো হ'ল কিয় কৈছিলে, সেই কথাষাৰ কিয় কৈছিলে? উত্তৰটো হ'ল গছৰ পুলি, মানে অপশ্যন কেইটা কৈ দিছোঁ মই। গছৰ পুলিত পানী দিবৰ বাবে, শুকান গোবৰ গুড়ি কৰিবৰ বাবে, গছৰ পুলি ৰুবৰ বাবে, গছৰ পুলিবোৰ জেওৰাৰে বেৰিবৰ বাবে। শুদ্ধ উত্তৰটো হ'ল গছৰ পুলি ৰুবৰ বাবে। তেওঁলোকে পৰিকল্পনা কৰিছিল গছৰ পুলি ৰুব, আৰু সেইকাৰণে সকলোকে হাতে হাতে কোৰখন্তি হাতোৰালৈ আহিবলৈ কৈছিল। উত্তৰ গ, গছৰ পুলি ৰুবৰ বাবে। ২ নম্বৰ প্ৰশ্নটো হ'ল, তুমি ওপৰৰ দ্বিতীয় প্ৰশ্নৰ উত্তৰটো কিয় শুদ্ধ বুলি বাছি ল'লা? সহপাঠীৰ লগত আলোচনা কৰি কোৱা। মানে এই যে গছৰ পুলি ৰুবৰ বাবে এই উত্তৰটো কিয় বাছি ল'লা? তাৰ উত্তৰ কি হ'ব? সুমনাই গছ ৰোৱাৰ কাম আৰম্ভ কৰিবৰ বাবে কোৰখন্তি হাতোৰা আনিবলৈ কৈছিল। গছ ৰোৱাত মাটি খনন কৰিব লাগে, সেইকাৰণে এই উত্তৰটো শুদ্ধ বুলি কোৱা হৈছে। যে গছ ৰুবলৈ হ'লে আমাক কোৰ লাগিব, খন্তি লাগিব, হাতোৰা লাগিব, আৰু সুমনাই যিহেতু কৈছিলে আনিবলৈ, গতিকে এইটো উত্তৰ শুদ্ধ বুলি কোৱা হৈছে। সেইকাৰণে এই উত্তৰটো বাছি লোৱা হ'ল। ৩ নম্বৰ আছে, তলত দিয়া শব্দবোৰৰ অৰ্থ অভিধান চাই লিখা। যে অসমীয়া অভিধান চাই পেলাই লিখিব দিছে, কিছুমান শব্দ দিছে, শব্দবোৰৰ অৰ্থ মই দিছোঁ, তোমালোকে লিখিব পাৰিবা। ফেৰেঙনি, ফেৰেঙনি মানে গছৰ ডাল। প্ৰদৰ্শনী, আমি যে এক্সিবিশ্যন বুলি কওঁ, প্ৰদৰ্শনী কোনো বস্তু বা কাম জনসাধাৰণৰ আগত প্ৰদৰ্শন কৰা কাৰ্য। জোপোহা, সৰু গছ পুলিৰে থোপাথুপিকৈ ভৰি থকা। বন মহোৎসৱ, গছ ৰোৱাৰ উৎসৱ। শীতল মানে ঠাণ্ডা। খন্তি, মাটি খনন কৰিবলৈ ব্যৱহাৰ কৰা সঁজুলি। গতিকে ৩ নম্বৰত দিয়া শব্দবোৰৰ অৰ্থ পাই গ'লা, এইখিনি তোমালোকে লিখিব পাৰিবা। ৪ নম্বৰ, পাঠটোৰ দ্বিতীয় ছবিখনত কাহিনীটোৰ কোনটো অংশ প্ৰকাশ পাইছে আলোচনা কৰি তলত দিয়া বাকচত লিখা। যে পাঠটোৰ দ্বিতীয় ছবি এখন দিছে, পাঠটোৰ সেই দ্বিতীয় ছবিত কাহিনীটোৰ কোনটো অংশ প্ৰকাশ পাইছে? দ্বিতীয় ছবি গছ এডালৰ মানে ছবি আঁকি আছিলে, সেই আঁকি থকা ছবিখন কি সূচাইছে, কি প্ৰকাশ কৰিছে, সেইটো সুধিছে। উত্তৰ, দ্বিতীয় ছবিখনত দেখা যায় ল'ৰা ছোৱালীবিলাকে গছ ৰোৱাৰ কাৰ্যত ব্যস্ত হৈ পৰিছে, সকলোৱে সঁজুলি লৈ গছ ৰোৱাৰ কাম কৰিছে। এইটো নাটিকাৰ বন মহোৎসৱৰ কামৰ অংশ। ৫ নম্বৰ, তলত দিয়া প্ৰশ্নকেইটাৰ উত্তৰ কোৱা আৰু লিখা। ক, মননে ছবিখন কিয় আঁকিছিল? প্ৰশ্নটো হ'ল মননে ছবি এখন আঁকি আছিল, সেইখন কিয় আঁকিছিল? উত্তৰ, মননে ছবিখন প্ৰদৰ্শনীত দিবলৈ আঁকিছিল। খ, প্ৰশ্ন হ'ল গছে আমাক কি কি দিয়ে বুলি মননে কৈছে? তাৰ উত্তৰ হ'ল গছে আমাক ফল ফুল শীতল চাহ দিয়ে বুলি মননে কৈছে। গ, প্ৰশ্নটো হ'ল আকাশীয়ে গছৰ মূৰাটোৰ গা গছ আৰু আঠাৰ টোপালত দিয়া ৰঙা ৰংটোৱে কি সূচাইছে? উত্তৰটো হ'ব আকাশীয়ে গছৰ মূৰাটোৰ গা গছ আৰু আঠাৰ টোপালত দিয়া ৰঙা ৰংটোৱে তেজক সূচাইছে। ঘ, বন মহোৎসৱ সপ্তাহৰ সামৰণি সভাখন ক'ত অনুষ্ঠিত হ'ব? উত্তৰ হ'ব ইয়াৰ বন মহোৎসৱ সপ্তাহৰ সামৰণি সভাখন জিলা পুথিভঁৰালত অনুষ্ঠিত হ'ব। উঙ, প্ৰশ্নটো হ'ল পৱন খুৰাই মননহঁতক কি খুৱাব বুলি কৈছিল? উত্তৰ হ'ব পৱন খুৰাই মননহঁতক বুট আৰু নাৰিকল খুৱাব বুলি কৈছিল। প্ৰথম প্ৰশ্নটো আছিলে যাওঁ আহা সকলোটি শীৰ্ষক গানটো কোনে গাবলৈ আৰম্ভ কৰিছিল? এইটো পাঠটোৰ শেষত আছে। উত্তৰ হ'ব যাওঁ আহা সকলোটি শীৰ্ষক গানটো ঋতুপনে গাবলৈ আৰম্ভ কৰিছিল। ৬ নম্বৰ, তলত দিয়া প্ৰশ্নকেইটাৰ উত্তৰ আলোচনা কৰি কোৱা আৰু লিখা। প্ৰশ্ন হ'ল মননে ছবিখনৰ জৰিয়তে কি ভাৱ ফুটাই তুলিব বিচাৰিছে? এই মননে যে প্ৰথম দৃশ্যত দেখুৱাইছে, মননে এখন ছবি আঁকি আছিলে প্ৰদৰ্শনী দিবলৈ,
সেই ছবিখনৰ জৰিয়তে কি ভাৱ ফুটাই তুলিব বিচাৰিছে? উত্তৰ, মননে ছবিখনৰ জৰিয়তে গছ ৰোৱাৰ প্ৰয়োজনীয়তা, পৰিৱেশ সংৰক্ষণ আৰু গছৰ উপকাৰিতাৰ ভাৱ ফুটাই তুলিব বিচাৰিছে। গছবোৰ আমাৰ আপোন মানুহৰ নিচিনা বুলি মননে কৈছে। তাৰপিছত খ চোৱা, সুমনাই গছৰ পুলিবোৰ ৰোৱাৰ পাছত সেইবোৰৰ কি হ'ব বুলি শংকা কৰিছে। তাইৰ এই শংকা কোনে কেনেদৰে দূৰ হ'ব বুলি কৈছে? সুমনাই ভয় খাইছিল যে গছ পুলিবোৰ ৰোৱাৰ পিছত কিবা এটা হ'ব আৰু সেই ভয়টো কোনে দূৰ কৰিলে বুলি কুৱেশ্যন কৰিছে। উত্তৰ, সুমনাই গছৰ পুলিবোৰ ৰোৱাৰ পাছত গৰু ছাগলীয়ে খাই পেলাব বুলি শংকা কৰিছে। তাই ভয় খাইছিল যে আমি গছ পুলিবোৰ ৰুম, কিন্তু তাৰপিছত গৰু ছাগলীয়ে খাই পেলাব। কিন্তু তাইৰ এই শংকা ঋতুপৰ্ণে দূৰ কৰিলে। ঋতুপৰ্ণে তাইৰ এই ভয় নাইকিয়া কৰি দিলে। এই বুলি কৈ যে ক্লাবৰ নবীন দা, দীপ দা, বাবুল দাদাহঁতে জেওৰা দি বেৰি দিব। ঋতুপৰ্ণে তাইক বুজালে যে ক্লাবৰ এই যে দাদাহঁত আছে, সেই দাদাসকলে তোমাৰ এই শংকাটো নাইকিয়া কৰি দিব। তেওঁলোকে জেওৰা দিব, গছ পুলিবোৰৰ চাৰিওফালে জেওৰা দিব, যাতে গৰু ছাগলী আহি খাবলৈ নোৱাৰে। মননহঁতে গছৰ পুলি ৰোৱাৰ পৰিকল্পনা কেনেদৰে কৰিছিল? উত্তৰ, মননহঁতে 3 মান বজাত সেন্দুৰী আমজোপাৰ তলত গোট খাই গছ পুলি ৰোৱাৰ পৰিকল্পনা কৰিছিল। তেওঁলোকে হাতে হাতে কোৰ, খন্তি, হাতোৰা, শুকান গোবৰ আদি অনাৰ সিদ্ধান্ত লৈছিল। এইদৰে তেওঁলোকে গছ পুলি ৰোৱাৰ পৰিকল্পনা কৰিছিল। এতিয়া 7 নম্বৰ চোৱা, কোনে কাক আৰু কি প্ৰসংগত কৈছিল লিখা। যে সংলাপ দিছে, সেই সংলাপ বা সেই কথাষাৰ কোনে কাক কি প্ৰসংগত কৈছিল। আমাৰ মানুহকণহঁতে ক শ্ৰেণীৰ ল'ৰা ছোৱালীবিলাকে নাচি নাচি গান এটা গাবগৈ নহয়। এই কথাষাৰ কোনে কাক কি প্ৰসংগত কৈছিল? উত্তৰ, ঋতুপৰ্ণে সুমনা আৰু মননক কৈছিল। জিলা পুথিভঁৰালত বন মহোৎসৱৰ সপ্তাহৰ সামৰণি সভাৰ প্ৰসংগত। তাৰপিছত খ চোৱা, তোমালোকৰ ঘৰত যে শুকান গোবৰ গুৰি কৰি থোৱা আছে, তাৰে এমোনা লৈ আহিবা। এই কথাষাৰ কোনে কৈছিল? উত্তৰ, মননে ঋতুপৰ্ণক কৈছিল গছৰ পুলি ৰোৱাৰ প্ৰসংগত। পিছদিনাখন গছৰ পুলি ৰুব, গতিকে শুকান গোবৰৰ গুৰি লাগে, সেইটো মননে ঋতুপৰ্ণক আনিবলৈ কৈছিলে। 8 নম্বৰ প্ৰশ্ন, ক অংশৰ লগত খ অংশ মিলোৱা। যে ক অংশৰ লগত খ অংশ মিলাবলৈ দিছে, অলপ ইফাল সিফাল হৈ আছে। যে মালতী পেহীয়ে কি কৰিছে? মালতী পেহীয়ে বিলাতী মধুৰিৰ পুলি কেইটামান দি পঠাইছে। জোপোহা হৈ থকা পাতখিনি চুলিৰ নিচিনা লাগিছে। ঘোষকে ক'ব, মাননীয় ৰাইজ, আজিৰ পৰা বন মহোৎসৱ আৰম্ভ হৈছে। মাণিক বৰদেউতাই কথাটো শুনি খুব ভাল পাইছে। জগত খুৰাৰ খুৰীয়ে পকা কল এথোকা পঠাই দিব। গতিকে এনেকৈ মিলাই দিয়া হৈছে, তোমালোকে বহীত লিখিব পাৰিবা। নাটিকাখনত পোৱা ভাৱৰীয়াসকলৰ নামসমূহ বিচাৰি উলিয়াই এখন তালিকা প্ৰস্তুত কৰা। 9 নম্বৰ প্ৰশ্ন আছিলে যে এই নাটকখনত, পাঠটোৰ যি নাটক এখন, সেই নাটকখনত এক্টিং কৰা ভাৱৰীয়াসকলৰ নামসমূহ লিখিব দিছে, এখন তালিকা প্ৰস্তুত কৰিব দিছে। যে ভাৱৰীয়াসকলৰ নাম চোৱা, মনন, সুমনা, আকাশী, ঋতুপৰ্ণ, ঘোষক, মাণিক বৰদেউতা, পৱন খুৰা, মালতী পেহী, জগত খুৰাৰ খুৰী, চায়েৰা, বুধুৱা, মনাইশ্ৰী, ৰূপক, মানুকণ, লক্ষী ইত্যাদি। এই নামসমূহ আছিলে সকলো, আৰু আছে। আজি প্ৰশ্নটো আহিলে এইকেইটা লিখিলেও হ'ব। গতিকে ছাত্ৰ ছাত্ৰীসকল, আজিলৈ ইমানেই। আকৌ আহিম পৰৱৰ্তী পাঠটো লৈ। আশা কৰোঁ তোমালোকে বুজি পাইছা। বুজি নাপালে কমেণ্টেৰে জনাবা।